নমস্কাৰ বন্ধু বান্ধৱীসকল, পোনপ্ৰথমতে মোৰ এডুকেশ্যনেল জব আপডেট চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক মই ইউটিউব ভিডিঅ'ৰ জৰিয়তে অসম চৰকাৰৰ যি নতুনকৈ এনিমেল হাজবেণ্ডাৰী এণ্ড ভেটেনাৰী ৰিকুৱাৰমেণ্ট 2022 নতুন ভেকেঞ্চি আহি গৈছে, টোটেলি পদৰ সংখ্যা ক'বলৈ গ'লে 78 পোষ্ট আছে। চ' এই পদৰ বিষয়ে সবিশেষ তথ্য জনাম, ক'ত কেনেকৈ আবেদন কৰিব লাগিব, ক'ত যায় জমা দিব লাগিব গোটেইখিনি তথ্য, আৰু কেনেদৰে ফৰ্মখন আপোনালোকে ডাউনলোড কৰিব পাৰিব নিজৰ মোবাইলতে, আৰু কোনে গৈ ডকুমেণ্ট কি কি লাগিব সকলোখিনি তথ্য জানিবলৈ পাব। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ একেবাৰে স্কিপ নকৰিব, চাব। আৰু যদিহে আপোনালোকে এইটো চেনেলত নতুনবাৰকৈ ভিজিট কৰিছে, অনাগত দিনবোৰতো এনেকুৱা ধৰণৰ জব আপডেট টাইম টু টাইম পাবলৈ বিচাৰে বা এনেকুৱা ধৰণৰ কোৰ্চৰ ৰিলেটেড আপডেট বা স্কলাৰশ্বিপ আপডেট পাবলৈ বিচাৰে, এইটো চেনেল ছাবস্ক্ৰাইব কৰক। কাৰণ ইয়াত আপোনালোকে ৰেগুলাৰলি টাইম টু টাইম যেতিয়াই গভৰ্ণমেণ্ট জব বা স্কলাৰশ্বিপ যিকোনো ধৰণৰ গভৰ্ণমেণ্ট ইনফৰ্মেশ্যন আহে সকলোতকৈ আগত জনাই দিয়া হয়। চ' এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত ইয়াৰ অফিচিয়েল ৱেবছাইটৰ লিংক দি দিম, তাত গৈ আপোনালোকে অনলাইন যোগে ইয়াৰ ফৰ্মখন ডাউনলোড কৰিব পাৰিব। চ' ডিছক্ৰিপশ্যন বক্সত ইয়াৰ লিংক দিয়া আছে, আপোনালোকে গৈ ডাইৰেক্টলি ডাউনলোড কৰক ইয়াৰ ফৰ্মখন আৰু এপ্লাই কৰক। আৰু দুটা লিংক দিম ডিছক্ৰিপশ্যন বক্সত, হোৱাটছএপ এণ্ড ফেচবুক, হোৱাটছএপ এণ্ড টেলিগ্ৰাম গ্ৰুপত, তাতো জইন হৈ থাকিব। তাত আপোনালোকে ৰেগুলাৰলি ভেটেনেৰি ৰিলেটেড আপডেট টাইম টু টাইম পাই থাকিব। এই পেজটোত আপোনালোকক বলক দেৰি নকৰাকৈ মোবাইল স্ক্ৰীণৰ ফালে আগবাৰো। বন্ধু বান্ধৱীসকল, ইয়াত আপোনালোকে দেখিবলৈ পাইছে বিটিআৰ ৰিকুৱাৰমেণ্ট 2022 ভেটেনাৰী ফিল্ড এছিষ্টেণ্ট 78 পোষ্ট আছে টোটেলি। এই পেজৰ লিংক ডিছক্ৰিপশ্যন বক্সৰ ফাৰ্ষ্ট লিংক হ'ব, তাত ক্লিক কৰি আপোনালোকে নিজৰ ফৰ্মখন নিজৰ মোবাইলতে ডাউনলোড কৰিব পাৰিব। ইয়াত অফিচিয়েল হোৱাটছএপ এণ্ড টেলিগ্ৰাম গ্ৰুপতো লিংক আছে, চ' তাত আপোনালোকে ডাইৰেক্টলি গৈ জইন হৈ ৰেগুলাৰলি কণ্টেণ্ট পাব, তাত আপোনালোকে জব আপডেটছো টাইম টু টাইম পাই থাকিব। বন্ধু বান্ধৱীসকল, ইয়াত আপোনালোকে পোষ্ট নম্বৰ কথা ক'বলৈ গ'লে VFA পোষ্ট হয়, টোটেলি নাম্বাৰ অফ পোষ্টৰ কথা ক'বলৈ গ'লে 78 পোষ্ট আছে, আৰু অৰ্গেনাইজেশ্যন বিটিআৰ হৈছে আসাম, কোৱালিফিকেশ্যন 12 পাছ বিচাৰিছে, আৰু এপ্লিকেশ্যন প্ৰচেছ অফলাইন হ'ব, আৰু এপ্লিকেশ্যন ষ্টাৰ্ট আপোনালোকৰ 20 জুলাইৰ পৰা হ'ব, আৰু এপ্লিকেশ্যনৰ লাষ্ট ডেট 5 তাৰিখ হ'ব, আগষ্ট মাহৰ 5 তাৰিখ এপ্লিকেশ্যনৰ লাষ্ট ডেট, তাৰে আগে আগে ফ্ৰেণ্ডছ আপোনালোকে আবেদন কৰি দিব। লগতে বন্ধু বান্ধৱীসকল, ইয়াত আপোনালোকে নেম অফ পোষ্টৰ কথাও লিখা আছে, ভেটেনাৰী ফিল্ড এছিষ্টেণ্ট, লগতে আপোনালোকে নাম্বাৰ অফ পোষ্টৰ কথাও লিখা আছে, 78 পোষ্ট আছে, নেম অফ অৰ্গেনাইজেশ্যনৰ কথাও লিখা আছে, বড়োলেণ্ড ট্ৰাইবেল ট্ৰেডিশ্যনেল, সকলোখিনি তথ্য ইয়াত গোটেইখিনি ফুল্লি লিখা আছে। চ' এইটো পেজৰ লিংকো মই ডিছক্ৰিপশ্যন বক্সত প্ৰভাইড কৰি দিম, তাত গৈ আপোনালোকে ডাইৰেক্টলি ইয়াত ভিজিট কৰিব পাৰিব। আৰু লগতে আপোনালোকক এডুকেশ্যনৰ কোৱালিফিকেশ্যনটো বন্ধু বান্ধৱীসকল আপোনালোকে মনত ৰাখিব, 12 পাছ কৰিব লাগিব, আৰ্টছৰ কমাৰ্চৰবিলাকে নোৱাৰে, অনলি ছায়েন্স ষ্ট্ৰীমৰ ষ্টুডেণ্টেহে ইয়াত আবেদন কৰিব পাৰিব। আৰু যিবিলাকৰ 1 ইয়াৰৰ ভেটেনেৰীৰ যি কোৰ্চ আছে, কোৰ্চ যদি কৰাই আছে তেনেহ'লে আপোনালোকে আবেদনটো কৰি দিব পাৰিব। বন্ধু বান্ধৱীসকল, লগতে ইয়াত আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আছে, মানে ফিজিকেল ষ্টেণ্ডাৰ্ড হয়। চ' ইয়াত আপোনালোকে এই কেণ্ডিডেট ডাইৰেক্ট ৰিকুৱাৰমেণ্ট ফ্ৰম VFA স্মল এণ্ড ছাউণ্ড হেলথ হেৰি বোথ মেণ্টিবিলাৰী অফ ফিজিকেলি ফ্ৰী ফ্ৰম এনি অৰ্গেনাইজেশ্যন ইন ইম্পৰ্টেণ্ট, মানে আপোনালোকে গোটেইখিনি বস্তু জনা হ'ব লাগিব। চ' গোটেইখিনি যদি আপোনালোকে প্ৰেক্টিকেলি কৰিছে তেতিয়াহে আপোনালোকে আবেদন কৰিব পাৰিব। অনলি 12 পাছে নোৱাৰে, ইয়াৰ অৰ্থ হৈছে অনলি 12 পাছ কৰিলে যে আপোনালোকে এইটো পদৰ বাবে আবেদন কৰিব পাৰিব তেনেকুৱা নহয়, 12 পাছ কৰাৰ পিছত আপোনালোকৰ 1 ইয়াৰৰ চাৰ্টিফিকেট থাকিব লাগিব, তেতিয়া আপোনালোকে আবেদন কৰিব পাৰিব। এজ ৰিলেক্সেশ্যনৰ কথা ক'বলৈ গ'লে কেটেগৰী ৱাইজ এজ ৰিলেক্সেশ্যন সকলোৰে বাবে বেলেগ বেলেগ হয়, OBC MOBCৰ কাৰণে 3 বছৰ থাকে, SC ST-ৰ কাৰণে 5 বছৰ থাকে। চ' আপোনালোকে এজ ৰিলেক্সেশ্যনখিনিও গম পালে। নেক্সট আছে আমাৰ ডেট, চ' ডেটখিনি মই আকৌ বাৰ কৈ দিওঁ, ইম্পৰ্টেণ্ট ডেটছৰ কথা ক'বলৈ গ'লে এপ্লিকেশ্যন ষ্টাৰ্ট আপোনালোকৰ 20 জুলাইৰ পৰা হ'ব, আৰু এপ্লিকেশ্যনৰ লাষ্ট ডেট আপোনালোকৰ 5 আগষ্টত হ'ব, মনত ৰাখিব বন্ধু বান্ধৱীসকল, এপ্লিকেশ্যনৰ লাষ্ট ডেট আগষ্ট মাহৰ 5 তাৰিখে 5টা বজাত শেষ হৈ যাব। চ' তাৰে আগে আগে আপোনালোকে বন্ধু বান্ধৱীসকল আবেদন কৰি ল'ব। লগতে বন্ধু বান্ধৱীসকল আপোনালোকক এটা কথা জনাওঁ যে হোৱাটছএপ এণ্ড টেলিগ্ৰাম গ্ৰুপত নিশ্চয় জইন হওক, ইয়াৰ আপোনালোকে ৰেগুলাৰলি আপডেট পাব। ইয়াৰ উপৰিও এই ফৰ্মখন আপোনালোকে অফলাইন মাধ্যমত জমা দিব লাগিব, ক'ত জমা দিব লাগিব কেনেকৈ জমা দিব লাগিব আপোনালোকক প্ৰচেছখিনি জনাই আছোঁ, জাষ্ট আপোনালোকে ভিডিঅ'টো ফুল্লি ৱাটছ কৰক। বন্ধু বান্ধৱীসকল, ইয়াত আপোনালোকে দেখিবলৈ পাইছে ডাউনলোড এপ্লিকেশ্যন ফৰ্ম, আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন যদি ডাউনলোড কৰিবলৈ বিচাৰে এই ক্লিক হেয়াৰ বটনটোত ক্লিক কৰি আপোনালোকে ইয়াৰ এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিব পাৰিব নিজৰ মোবাইলৰ জৰিয়তে। এপ্লিকেশ্যন ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগে আপোনালোকক এটা থুলমুখ আভাস মই দি দিম, চ' মোক ভিডিঅ'টো নহ'লে বহুত দীঘলীয়া হৈ যায়, চ' সেইটোৰ কাৰণে মই আপোনালোকক এটা থুলমূল আভাস অলৰেডি দি দিম। আৰু লগতে এপ্লিকেশ্যন এলং যি আপোনালোকৰ 5 টকীয়া ষ্টেম্প আছে, সেই ষ্টেম্প মাৰিব লাগিব সেই কাগজখনৰ ওপৰত, আৰু গোটেইখিনি বস্তু ফুল্লি ফিল আপ হ'ব লাগিব, এটাও বস্তু তাত খালী নাথাকিব, নোৱাৰিব নহ'লে এইখন কেনচেল হ'ব।
আপোনালোকে বন্ধু বান্ধৱী অকল জমা দিব লাগিব, মনত ৰাখিব এই আপোনালোকে লাগিলে স্ক্ৰীনশ্বট মাৰি ৰাখিব পাৰে। মেম্বাৰ অফ ছেক্ৰেটাৰী চেণ্ট্ৰেল ৰিকুৱাৰমেণ্ট বোৰ্ড বি টি আৰ আছাম এণ্ড বি ছাবমিটেশ্যন এ দ্য ড্ৰপ বক্স অফ ডাইৰেক্টৰ অফ এ এইচ এছ ভেটেনাৰী ৰিপৰ্ট ভেটেনাৰী ডিপাৰ্টমেণ্ট অফ বি টি চি কোকৰাঝাৰ। কোকৰাঝাৰৰ যি বি টি চি হেড অফিচ আছে এ এইচ ভেটেনাৰী ডিপাৰ্টমেণ্ট, তাত গৈ আপোনালোকে ডাইৰেক্টলি এই ফৰ্মখন ড্ৰপ বক্সত জমা দিব লাগিব। অনলাইন প্ৰচেছত এপ্লাই নহয়, অফলাইন প্ৰচেছত এপ্লাই হ'ব, মনত ৰাখিব। এই ষ্টেণ্ডাৰ্ড ফৰ্মখনৰ ক্লিক ইয়াৰ বটনটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত তেনেকুৱাকৈ পেজ হ'ব। ডাউনলোড নোৱা বটনটো ক্লিক কৰি ডাউনলোড কৰি ল'ব নিজৰ মোবাইলৰ জৰিয়তে। ফৰ্মখনৰ ইণ্টাৰফেচটো আপোনালোকে এনেকুৱাকৈ পাব। থুলমূল আভাস দিম, গোটেইখিনি ফিল আপ কৰিবলৈ গ'লে ভিডিঅ'টো 10-15 মিনিট ৰৈ যাব, আপোনালোকৰ চোৱাতে আমনি পাব। চ' সেইকাৰণে এটা থুলমূল আভাস দিম। একেবাৰে চিম্পল ইণ্টাৰফেচ হয়। ইয়াত আপোনালোকে কপি ফটো লগাব, কি পষ্টৰ কাৰণে আপোনালোকে এপ্লাই কৰিছে সেইটো লিখিব, কোনটো ডিপাৰ্টমেণ্টৰ কাৰণে এপ্লাই কৰিছে সেইটো লিখিব, আৰু তাৰপিছত আপোনালোকে নেম ইন ফুল ব্লক লেটাৰত আপোনালোকে ফুল নেমটো লিখিব, নিজৰ নামটো। তাৰপিছত আপোনালোকে লিখিব পাৰ্মানেণ্ট এড্ৰেছ অৰ্থাৎ স্থায়ী কৰ বাসিন্দা। ধৰি লওক আপোনালোকে স্থায়ী বাসিন্দা নলবাৰী, আপোনালোকে নলবাৰী লিখিব। পাৰ্মানেণ্ট আৰু পাৰ্মানেণ্ট এড্ৰেছ কৰ, পাৰ্মানেণ্ট মানে স্থায়ী বাসিন্দা, আপোনালোকে ধৰক নলবাৰীৰ স্থায়ী বাসিন্দা, আপোনালোকৰ নলবাৰী লিখক। আৰু প্ৰেজেণ্ট মানে বৰ্তমান ক'ত আছে, ধৰি লওক আপোনালোকে নলবাৰীত জন্ম লাভ কৰিছে, নলবাৰীত আপোনালোকে স্থায়ী বাসিন্দা, কিন্তু কিবা কৰ্মসূত্ৰে বা কিবা অন্য কামৰ ক্ষেত্ৰত আপোনালোকে গুৱাহাটীত থাকিবলগীয়া আছে, চ' সেইটো আপোনালোকে প্ৰেজেণ্ট এড্ৰেছত আপোনালোকে ফিল আপ কৰিব। লগতে এডুকেশ্যনেল কোৱালিফিকেশ্যন একেবাৰে চিম্পল চিম্পল বস্তু সুধিছে, আপোনালোকৰ কি পাছ কৰিছে, কি কৰিছে, ক'ত ঘৰ, সেইখিনি বস্তু সুধিছে। চ' আপোনালোকে সেইখিনি ফিল আপ কৰি দিব। পোষ্ট অফিচ সুধিছে, পোষ্ট পিন বহিছে, পিন নাম্বাৰ সুধিছে, গোটেইখিনি বস্তু একেবাৰে চিম্পল হয়, সেইখিনি আপোনালোকে ফিল আপ কৰি দিব। তাৰপিছত আপোনালোকৰ যি ইয়াত যিখিনি বস্তু আছে, এজৰ কথা, এজৰ কথাটো বন্ধু বান্ধৱীসকল মনত ৰাখিব, কোনটো চনত আপোনালোকে জন্মগ্ৰহণ কৰিছে সেইটো আপোনালোকে লিখিব। আৰু এইচ এছ এল চি চাৰ্টিফিকেট হিচাপত আপোনালোকৰ যিটো এজ আছে সেইটো এজ হ'ব, অৰ্থাৎ আপোনালোকৰ যদি দুই জেগাত দুটা এজ আছে নহয়, মনত ৰাখিব বন্ধু বান্ধৱীসকল, আপোনালোকৰ এটা মানে মেট্ৰিকত যিটো এজ আছে সেইটো এজ হ'ব, বাৰ্থ চাৰ্টিফিকেটৰ এজটো ইয়াত কাউণ্ট নহয়, অনলি এইচ এছ এল চি যিটো এজ আছে সেইটো এজৰ মতে আপোনালোকে ইয়াত এপ্লাই কৰিব লাগিব। লগতে ইয়াৰ আপোনালোকৰ এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ইয়াৰ আপোনালোকৰ গভৰ্ণমেণ্ট চাকৰি আছেনে নাই, ফেমিলিৰ কাৰোবাৰ ফেমিলিৰ এনুৱেল ইনকাম কিমান হয়, গোটেইখিনি বস্তু একেবাৰে চিম্পললি আপোনাক সোধা আছে। এইখন ফিল আপ কৰি আপোনালোকে ড্ৰপ বক্সত মই যিটো এড্ৰেছ ক'লোঁ সেই এড্ৰেছটোত গৈ আপোনালোকে দিব। এড্ৰেছটোৰ লিংক মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সৰ ফাৰ্ষ্টত দি দিম। ফাৰ্ষ্ট লিংকটো ক্লিক কৰি আপোনালোকে অফিচিয়েল ৱেবছাইটত ভিজিট কৰি এই ফৰ্মখন আৰু যিখিনি ডকুমেণ্টছ আছে ডকুমেণ্টছখিনি আপোনালোকে ফিল আপ কৰিব পাৰিব। আৰু লাষ্টত আপোনালোকে ছিগনেচাৰ উইথ কেণ্ডিডেট, ছিগনেচাৰ অফ কেণ্ডিডেটত আপোনালোকে ফিল আপ কৰি গোটেইখিনি বস্তু জমা দি আহিব ড্ৰপ বক্সত। চ' ভিডিঅ'টোত জনাবলগা কথা এইখিনি আছিল। যদিহে ভিডিঅ'টো ভাল পালে বা এনেকুৱা ধৰণৰ ৰেগুলাৰলি টাইম টু টাইম আপডেট পাবলৈ বিচাৰে, এই চেনেলটো ছাবস্ক্ৰাইব কৰি অনাগত দিনবোৰতে এনেকুৱা ধৰণৰ ভিডিঅ' ন'টিফিকেশ্যন পাবলৈ এই চেনেলটো যাতে আপোনালোকে এইটো চেনেল ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বটনটো ক্লিক কৰি দিয়ে, যাতে আপোনালোকৰ অনাগত দিনবোৰতো এনেকুৱা ধৰণৰ ভিডিঅ'ৰ ইনফৰ্মেটিভ ভিডিঅ'ৰ ন'টিফিকেশ্যন টাইম টু টাইম পাই থাকে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। জয় আই অসম।